Morigaon Donduar Digholi Potharat Oghoton Gadhibule Goi Nikhuj Hoise Tini Bondhu Nikhuj Hoise Dipjyoti Bora Pollob Deka Ronjit Methi Tinujon Asil Dwadosh Shrenir Chhatro Digholi Potharat Gadhibule Goisil Mota 5 Goraki Bondhu Tare 3 Goraki Nikhuj Hoise Punar Bar Ulekh Koribo Bisarise Ebhurtot Eta Breaking Apnalokok Janai Aisu Morigaon Donduar Digholi Potharat E Oghoton Songhotito Hoise Gadhibule Goi Nikhuj Hoise Tini Bondhu নিখোজ হৈছে দীপজ্যোতি বৰা পল্লৱ ডেকা ৰঞ্জিত মেধি তিনিওজন আছিল দ্বাদশ শ্ৰেণীৰ ছাত্ৰ দীঘলি পথাৰত গা ধুবলৈ গৈছিল মুঠ পাঁচ গৰাকী বন্ধু ইয়াৰে তিনি গৰাকী নিখোজ হৈছে পুনৰবাৰ উল্লেখ কৰিছো পাঁচ গৰাকী বন্ধু গা ধুবলৈ গৈছিল ইয়াৰে তিনিজন নিখোজ হৈছে মৰিগাঁও দন্দুৱাৰ দীঘলি পথাৰত এই অঘটন সংঘটিত হৈছে গাঁত বুলি গৈ নিখোজ হ'বলগীয়া হৈছে তিনিগৰাকী কৈ বন্ধু নিখোজ হৈছে দীপজ্যোতি বৰা পল্লৱ ডেকা ৰঞ্জিত মেধি তিনিওজন আছিল দ্বাদশ শ্ৰেণীৰ ছাত্ৰ দীঘলি পথাৰত গাঁত বুলি গৈছিল মুঠ পাঁচ গৰাকী বন্ধু ইয়াৰে তিনিগৰাকী নিখোজ হৈছে দৃশ্য আহিছে আমি সেই দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাম তিনিগৰাকী কৈ বন্ধু নিখোজ হৈছে বৰ্তমান সময়ছোৱাত এই তিনিগৰাকী কিশোৰক বিচাৰি অভিযান আৰম্ভ কৰা হৈছে স্থানীয় লোক তাত উপস্থিত হৈছে অভিযোগ তথ্যৰ বাবে এই মুহূৰ্তত মৰিগাঁও সাংবাদিক কুলদীপৰ সৈতে আমি সংযোগ স্থাপন কৰিছোঁ কুলদীপ যিহেতু মৰিগাঁও দন্দুৱাৰ দীঘলি পথাৰত এই অঘটন সংঘটিত হৈছে গা ধুবলৈ গৈ নিখোজ হৈছে তিনিগৰাকী বন্ধু সবিশেষ তথ্যখিনি আপোনাৰ পৰা জানিব বিচাৰিছোঁ তেওঁলোকৰ সন্ধান লাভ কৰা হৈছে নেকি কুলদীপ আপুনি শুনি আছে কুলদীপ হ্যালো কুলদীপ কই যাও আপনি কি হয়েছিল এই আমি মানে পাঁচটা আহিছিল তার চাইগাঁও রখা পেলেকিটা বলে গা ধুবলি এটা নামিল চারিটা নামিল কিন্তু তিনটাখিন এটা জল গল খাটিব না জানা যে এটা ওলাই নাই সেটা কোন কোন আছিলে দীপজ্যোতি আর রঞ্জিত আর পল্লব কোত ঘর তেওঁলোকৰ অগুড়ি অগুড়ি কেজন আহিছিলে পাঁচজন আহিছিল বয়স কিমান কোন ক্লাসত পঢ়ে সেকেন্ড ইয়ার কোন স্কুল কোনখন পঢ়ে ভুবনাত গুটে কেজন সেকেন্ড ইয়ার হ্যাঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ